যোৱা আপোনালোকে জানে যে কেইটামান দিনত শিক্ষামন্ত্ৰী ডাঙৰীয়াই বাৰে বাৰে স্পষ্টীকৰণ দিয়াৰ পিছতো একাংশ সংবাদ মাধ্যমেই হওক বা একাংশ শিক্ষকেই হওক শিক্ষা সেতু এপটোৰ ওপৰত বহুতবিলাক প্ৰশ্ন আনি আছে। কিন্তু বহুত শিক্ষকে আমাক জনাইছে যে এপটোত কোনো সমস্যা নাই, কিন্তু তাৰ পিছতো একাংশ সংবাদ মাধ্যমত এই বিষয়ে যোৱা এটা বছৰ চৰ্চিত হৈ আছে। আমি এখন আজি চৰকাৰে কমিটি গঠন কৰিছোঁ, এই কমিটিখনত তিনিজন ব্যক্তি থাকিব, প্ৰফেচাৰ পৰমেশ্বৰ আয়াৰ, তেখেত ডিন আই আই টি গুৱাহাটী, প্ৰফেচাৰ শৰৎ কুমাৰ পাত্ৰ, তেওঁ ডাইৰেক্টৰ ইণ্ডিয়ান ইনফৰমেশ্যন অফ টেকনলজি গুৱাহাটী, ডক্টৰ হিতেন চৌধুৰী, তেওঁ কটন কলেজৰ হেড অফ দ্য ডিপাৰ্টমেণ্ট কম্পিউটাৰ ছায়েন্স এণ্ড ইনফৰমেশ্যন টেকনলজি। অৰ্থাৎ ৰাজ্যত ইনফৰমেশ্যন টেকনলজিৰ ওপৰত যদি কোনোবা বিশেষজ্ঞ বা কম্পিউটাৰৰ ওপৰত যদি আমি বিশেষজ্ঞ বুলি কওঁ, এওঁলোকতকৈ আৰু ওপৰত বিশেষজ্ঞ আজিৰ দিনত হয়তো আমাৰ ৰাজ্যত দুই চাৰিজন থাকিলেও ফটক কৰি পাবলৈ টান হ'ব। এই তিনিওজন ব্যক্তি আৰু যোৱা ডাইৰেক্টৰ এলিমেণ্টাৰী এডুকেশ্যন উইল বি দ্য মেম্বাৰ ছেক্ৰেটাৰী, ডাইৰেক্টৰ এলিমেণ্টাৰী এডুকেশ্যনে মেম্বাৰ ছেক্ৰেটাৰী হিচাপে কাম কৰিব শিক্ষা সেতুৰ গুণগত মানদণ্ডৰ ওপৰত। এতিয়া কোনোবাই সময়ত স্কুলত যাব বেয়া পায়, সেইটো এটা বেলেগ কথা, শেষলৈকে স্কুলত থাকিব দিলে বেয়া পায়, সেইটো এটা বেলেগ কথা। কিন্তু একাংশ সংবাদ মাধ্যমে কৈ আছে নহয় গছৰ ওপৰত উঠি এটেণ্ডেঞ্চ দিব লাগে। এতিয়া যিসকলে এপটো পৰিচালনা কৰিছে তেওঁলোকে মোক জনাইছে যে এইবোৰ একো কৰিব নালাগে, ৰেকৰ্ডখিনি লৈ ল'ব, চাৰিটা বজাৰ পিছত ঘৰত আহিও বস্তুখিনি আপলোড কৰি দিব পাৰি, কোনো গছত বা ঘৰত উঠাৰ কোনো প্ৰয়োজন নাই। কিন্তু গোটেই শিক্ষা ব্যৱস্থাটোত যোৱা কিছুদিনৰ পৰা এটা এনেকুৱা এটা পৰিৱেশ কৰি দিয়া হৈছে যে মানে একেবাৰে যেন গভৰ্ণমেণ্টে এটা তুগলকী নীতি চলাই আছে। আমি সকলোৱে এটা কথা বুজিব লাগিব যে অসমৰ আটাইতকৈ দৰিদ্ৰ ছাত্ৰ ছাত্ৰীসকল চৰকাৰী স্কুলত পঢ়ে, আটাইতকৈ দুখীয়া ল'ৰা ছোৱালী চৰকাৰী স্কুলত পঢ়ে, আৰু তেওঁলোকক যদি আমি ন্যায় দিব নোৱাৰোঁ, শিক্ষাই অসমতাৰ সৃষ্টি কৰিব। অকল ধনী মানুহৰ ঘৰৰ ল'ৰা ছোৱালী ডাক্তৰ হ'ব, ইঞ্জিনিয়াৰ হ'ব, আৰু দুখীয়া মানুহৰ ঘৰৰ ল'ৰা ছোৱালী কেতিয়াও ডক্টৰ ইঞ্জিনিয়াৰ হ'ব নোৱাৰিব। গান্ধীজীয়ে কৈছিল যে শিক্ষাই সমতাৰ সৃষ্টি কৰে, এডুকেশ্যন হেজ এ ইকুৱেলাইজিং এফেক্ট ইন আৱাৰ ছ'চাইটি। কিন্তু যদি চৰকাৰী শিক্ষকসকল স্কুলত নাযায় তে শিক্ষাই ইমান এটা ডাঙৰ অসমতাৰ সৃষ্টি কৰিব যে সেই অসমতা আমি দূৰ কৰিব নোৱাৰোঁ। আজি মই এটা উদাহৰণ দিছোঁ, প্ৰতিদিন বাতৰি কাকতখনে এই ধৰণৰ কথা লিখে, গছৰ ওপৰত উঠে, গছৰ তলত উঠে। কিন্তু তেওঁৰ বা মোৰ দুইটা ল'ৰা ছোৱালীয়ে প্ৰাইভেট স্কুলত পঢ়িছোঁ, গতিকে এই দুখীয়া দৰিদ্ৰ চৰকাৰী স্কুলত পঢ়া ল'ৰা ছোৱালীৰ যিটো প্ৰয়োজনীয়তা যে শিক্ষক এজন তেওঁলোকৰ বাবে মৌলিক অধিকাৰ, শিক্ষকজন তেওঁলোকৰ মৌলিক অধিকাৰ, তেওঁলোক ডেট ইজ দেয়াৰ ফাণ্ডামেণ্টেল ৰাইটছ, গতিকে শিক্ষকজনক সময়ত উপস্থিত থাকিব কোৱাটো চৰকাৰখনৰ বাবে অপৰাধ হ'ব নোৱাৰে, শিক্ষামন্ত্ৰীক তাৰ কাৰণে অপৰাধী সজাব নোৱাৰে। কিন্তু যদি এপটোত কিবা ভুল আছে ডেফিনেটলি আমি ঠিক কৰিব লাগিব। যদি এপটোত সঁচাই গছৰ ওপৰত উঠিহে এপটোত পৰীক্ষা দিব লাগে, এটেণ্ডেঞ্চ দিব লাগে, দেন শিক্ষা বিভাগে তাৰ উত্তৰ ডেফিনেটলি দিব লাগিব আৰু শিক্ষা বিভাগো ৰাইজৰ কাঠগড়াত থিয় হ'ব লাগিব। সেইকাৰণে মই অসমৰ শিক্ষক সমাজক অনুৰোধ কৰিম যে যিসকলে এপটোৰ গুণগত মানদণ্ডৰ ওপৰত প্ৰশ্ন কৰিছে তেওঁলোকে ডাইৰেক্টৰ এলিমেণ্টাৰী এডুকেশ্যনৰ ওচৰত তেওঁলোকৰ অভিজ্ঞতাখিনি লিখি দিলে এই তিনিওজন কমিটি, যি তিনিখন কমিটি আছে, ডক্টৰ পৰমেশ্বৰ আয়াৰ, তেওঁ গুৱাহাটী আই আই টিৰ ডিন, ডক্টৰ শৰৎ কুমাৰ পাত্ৰ, ডাইৰেক্টৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ ইনফৰমেশ্যন টেকনলজি গুৱাহাটী, আৰু ডক্টৰ হিতেন চৌধুৰী, হেড অফ দ্য ডিপাৰ্টমেণ্ট অফ কটন কলেজ কম্পিউটাৰ ছায়েন্স আৰু ইনফৰমেশ্যন টেকনলজিৰ এইচ অ' ডি। এই তিনিওজন ব্যক্তিয়ে স্কুলবিলাকতো যাব, এপটো নিজে চলাই চাব তাত কিবা ভুল আছে নেকি, আৰু শিক্ষকসকলৰ কথাও শুনিব, আৰু তেওঁলোকে আমাক ছাজেশ্যন দিব
যে এপটোত যদি কিবা ভুল আছে আমি কেনেকে তাক ইম্প্রুভ কৰিব পাৰোঁ। কিন্তু সময়ত যোৱা আৰু সময়ত স্কুলৰ পৰা অহা, ইলেকশ্যনত লাগিলে আমাক ভোট দিয়কে বানি দিয়ক, সেই বেসিক নিডটোত আমি কম্প্ৰমাইজ কৰিব নোৱাৰোঁ। কাৰণ সি যদি কৰোঁ তেতিয়াহ'লে আমি মুখ্যমন্ত্রী আৰু শিক্ষামন্ত্রীর আসনত বহার আমার কোনো অধিকারে নাথাকিব। কারণ আমি ইয়াতে অসমৰ লাখ লাখ সরকারি বিদ্যালয় পড়া দরিদ্র শিক্ষার্থী সকলৰ বাবে আমি রাজনীতি কৰিছোঁ। গতিকে আমি যদি বেসিক কথাটোত কম্প্রোমাইজ কৰোঁ তেতিয়াহ'লে আমি রাজনীতি কৰিবই নোৱাৰোঁ। কিন্তু যদি সেকশন অফ টিচার্স তেওঁলোকৰ যদি সঁচাকৈয়ে কিবা অভিযোগত মেৰিট আছে তাক শুনাটো আমার দায়িত্ব, তাক শুনা, তাক নিরাময় করা আমার দায়িত্ব। গতিকে মই রাজ্যৰ শিক্ষক সমাজত আমারও ভুল থাকিব পাৰে, মই নকওঁ যে আমি একেবাৰে ভুল কৰিব নোৱাৰা মানুহ, আমারও ভুল থাকিব পাৰে। কিন্তু এপটোৰ যদি গুণগত মানদণ্ডৰ ওপৰত কিবা কবলগীয়া আছে তেওঁলোকে কব পাৰিব। আৰু এই তিনিওজনীয়া কমিটি মই রাজ্যৰ তিনিখন চৰৰ বিদ্যালয়ত গৈ, চৰ চাপৰি বিদ্যালয়ত গৈ, তিনিখন পাহাৰৰ বিদ্যালয়ত গৈ, তিনিখন পাহাড়, তিনিখন চৰ আৰু তিনিখন আমাৰ একেবাৰে পিছপৰা অঞ্চলৰ স্কুলত গৈ এপখিনি ৰাতিপুৱা সেই সময়টোত নিজে ব্যৱহাৰ কৰি আমাক পৰামৰ্শ দিবলৈ মই আহ্বান জনাইছোঁ। কমিটিখনৰ লগত ময়ো কথা পাতি লওঁ। জুলাই মাহৰ 31 তাৰিখলৈকে যিহেতু গৰম বন্ধ থাকিব, সকলো শিক্ষকক এই কমিটিত মই তেওঁলোকৰ অভিজ্ঞতা কমপ্লেইন দিবৰ বাবে মই অনুৰোধ কৰিম। অহা কালি বা পৰহি